নিশ্চয়কৈ চিপাঝাৰ বানেইকুচিত সংঘটিত হৈছে এক চাঞ্চল্যকৰ ঘটনা। আৰু কিশোৰ কলিতা নামৰ এজন লোকৰ শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছে এটি মৃতদেহ, এগৰাকী মহিলাৰ মৃতদেহ উদ্ধাৰ হোৱাক লৈ সমগ্ৰ অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে। আৰু উল্লেখ কৰিব লাগিব, এতিয়ালৈ কিন্তু এই মহিলাগৰাকী বা যুৱতীগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইতিমধ্যে মৃতদেহ মৰণ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰা হৈছে আৰু এই স্থানতেই যি শৌচাগাৰৰ টেংকিত উদ্ধাৰ হৈছিল মৃতদেহ, আৰু পৰিয়াললোকে এই মৃতদেহ দেখিব পোৱাৰ পিছতেই আৰক্ষীক খবৰ দিছিল আৰু গাঁও প্ৰধানক খবৰ দিয়াৰ পিছত গাঁও প্ৰধান আহি উপস্থিত হৈ সমগ্ৰ পৰিৱেশৰ তদন্ত কৰিছিল। এতিয়ালৈ কিন্তু যুৱতী বা মহিলাগৰাকীৰ পৰিচয় উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। ইয়াতে মই অহা নাই, মই এতিয়া আহিছোঁ, এতিয়া আহিছোঁ, ইয়াতে থকা বুলি আছোঁ, আমি আছোঁ, আমি আছোঁ, ইয়াতে উদ্ধাৰ হৈছে, এই টেংকিতে, টেংকিতে উদ্ধাৰ হৈছে। মহিলা যুৱতী মহিলা যুৱতী আকৌ চিনি পোৱা নাই, তথাপিতো জপকাখনে এটা অনুমান কৰিছে 28-30 বছৰমান বয়সৰ মহিলা মহিলা হ'ব পাৰে। ওচৰে পাজৰে কোনোবা ওচৰে পাজৰে নিৰুদ্দেশ হৈ থকা নাই, নাই থকা, পৰিচয় একো পোৱা নাই। আমি কি অৱস্থাত আছে মৃতদেহ? মৃতদেহটো তাৰমানে এনে টোপোলা নিচিনা হৈ আছে, এটা বস্তাত সোমাই মানে ভৰি এখন ওলাই আছে আৰু বাকীখিনি বস্তাৰ ভিতৰত আছে। এটা মানে এই মেক্সি পিন্ধি আছে, মেক্সিটো তাৰমানে যেতিয়া ওলো গৈছে তেতিয়া মেক্সিটো দেখা গৈছে। হয়, পুলিচ আহিছে, মংগলৈ আহিছে, ধৰ পাঠিঘটৰ আহিছে, এনেকৈ পুলিচ আহিছে, এছ পি বাইদেউ আহিছে, তেওঁলোকে আহি মানে এইবিলাক উদ্ধাৰ কৰিছে, মৃতদেহ লৈ গৈছে। এই পৰিচয় পোৱা নাই নিশ্চয়কৈ। আচলতে এই ঘৰখনৰ পৰাই শৌচাগাৰৰ টেংকিত মৃতদেহটো উদ্ধাৰ হৈছিল আৰু যুৱতী মহিলাগৰাকীৰ মৃতদেহক লৈ ইতিমধ্যে চাঞ্চল্য বিৰাজ কৰিছে। পৰিয়ালৰ লোক আছে, কিশোৰ কলিতা আছে, আমি তেওঁৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকৈ গম পালে আপোনাৰ মৃতদেহটো ইয়াতে পৰি থকা বুলি। হয়, মই ব্যৱসায় কৰোঁ, ব্যৱসায় সত্ত্বে মই 8 বজাত আহি পাইছোঁ। 8 বজাত আহি পাই মোক শৌচ কৰা লাগিছিলে, শৌচ কৰিব যায় লেট্ৰিন গৈছোঁ, লেট্ৰিনৰ ওপৰত মানে শৌচ কৰি উঠি যেতিয়া লেট্ৰিনৰ পৰা ওলাই আহিলোঁ মানে পানী মাৰোঁতে অলপমান চেণ্ট পাইছিলোঁ। চেণ্ট পোৱাত মই ভাবিলোঁ কেনেকুৱা চেণ্ট, এইটোতো চেণ্টটো বেয়া চেণ্ট, তাৰপিছত অলপ যেন মৰা বস্তু কিবা চেণ্ট এটা পাইছোঁ। এতিয়া মই চাৰিওচাইডে চালোঁ, টচটো মাৰি চাই লেট্ৰিনৰ ঢাকনিখন অলপমান খোলা দেখা পাইছোঁ, তাত মই টচ মাৰি দিওঁতে মানে মৃতদেহ হান পাইছোঁ, পাই মই আঁতৰাই দিছোঁ। তাৰপিছত গাঁওবুঢ়া খবৰ দিলোঁ, গাঁওবুঢ়া আহিলে, গাঁওবুঢ়া আহি মানুহ আহিলে চোৱা চিতা হয় আপুনি মৃতদেহ ওচৰে পাজৰে কোনো তেনেকুৱা নাই, কোনো নাই, আমি গম পোৱাত কোনো নাই মৃতদেহ। এতিয়া মই কাৰো ওপৰত সন্দেহ কৰা নাই, এইখিনিয়ে মই নিশ্চয়কৈ আছিলে পৰিয়ালৰ লোক কিশোৰ কলিতা, যিগৰাকী লোকৰ বাসগৃহৰ আচলতে শৌচাগাৰত উদ্ধাৰ হৈছিল মৃতদেহটো। আৰু বৰ্তমান সমগ্ৰ ঘটনাক লৈ এই অঞ্চলজুৰি চাঞ্চল্য বিৰাজ কৰিছে, যিহেতু মৃতদেহটোৰ পৰিচয়খিনি এতিয়ালৈ উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই। আৰক্ষীয়ে তদন্ত অব্যাহত ৰাখিছে, আৰক্ষী অধীক্ষকসহ যি প্ৰশাসনৰ লোকসকল উপস্থিত হৈ মৃতদেহ উদ্ধাৰ কৰি মৰণ পৰীক্ষাৰ কাৰণে প্ৰেৰণ কৰিছে যদিও এতিয়ালৈ কিন্তু পৰিচয় জানিবলৈ পোৱা নাই। আমি আৰক্ষী অধীক্ষকসকলৰ কথা পাতিছিলোঁ যে কোনো পৰিয়ালে এজাহাৰ দাখিল কৰিছে নেকি কোনো যুৱতী মহিলা নিৰুদ্দেশক লৈ, কিন্তু এতিয়ালৈ সেই ধৰণৰ তথ্য কিন্তু দৰং জিলাত এতিয়ালৈকে লাভ কৰা নাই বুলি আৰক্ষী অধীক্ষক মই জানিব দিছে। দাদা, আপোনাৰ ওচৰলৈ আহিছোঁ। এটা ঘটনা আচলতে আলোচনা চলিছে, চাঞ্চল্য হৈছে সমগ্ৰ ঘটনাক লৈ, কি কিবা অনুমান কৰিব পাৰিছে নেকি? আমিতো একো অনুমান কৰিব পৰা নাই, অৱশ্যে মই ইয়াৰ একদম ওচৰৰ একদম নহয়ো, এই হ'লেও ইয়াতে আমি হেৰিটো পোৱা নাই। এতিয়া কি কি আলোচনা কৰিছে, এইটো এটা কোনোবাই কৰা নিচিনা লাগিছে, এওঁ নিজে কৰা বুলি আমি ভাবিব পৰা নাই, এওঁ তেনেকুৱা মানুহ আমি জনাত নহয়, গতিকে এওঁৰ ওপৰত আমাৰ বহুত সন্দেহ নাই। এতিয়া কি আৰক্ষীয়ে সোধপোছ কৰক আৰু কৰি উপযুক্ত এটা বিচাৰ বিবেচনা কৰক কওক তেওঁলোকে। আমাৰ ঘটনা এখন পৰিয়ালৰ শৌচাগাৰত এগৰাকী মৃতদেহ, তাতো এগৰাকী যুৱতী বা মহিলাৰ মৃতদেহ বুলি জানিব পৰা গৈছে, মহিলা মৃতদেহ বুলি জনা গৈছে। এই মই তেওঁৰ এইখন ঘৰ অলপমান নিচৰীয়া ধৰণৰ, হয়তো এইটো একো ভাবিব নোৱাৰা কথাৰ, হয় ভাবিব নোৱাৰা কথা, কেনেকৈ কি কৰি ইয়াত পাইছে আহি, আমাৰ ইয়াৰ ওচৰৰ পাজৰ নহয়েই, গতিকে এইটো আমি ভাবিব পৰা নাই কেনেকুৱা কি কথাটো, ভাবিবই নোৱাৰোঁ।
আসলে কইসে যে সমগ্র ঘটনাক এতিয়া এক চাঞ্চল্য বিরাজ করেছে সমগ্র অঞ্চল জুড়ে, যেহেতু এখন ঘরের পরিয়ালর বাসগৃহত উদ্ধার হয়েছিল, বাসগৃহর যৌচাগরের টেঙ্কিত উদ্ধার হয়েছিল এই যুবতী বা মহিলাগীর মৃতদেহ। ইতিমধ্যে আরক্ষী সমগ্র ঘটনার তদন্ত অব্যাহত রাখে, যদিও এতিয়ালে কিন্তু পোহরলে অহা নাই যুবতীগী বা মহিলাগীর পরিচয়।